Good morning, friends. Wednesday morning, we say. Aru aji ki hol ratipa uthilu moi uthi pelai pari ewaru pari mane ulai ase ready tar pasote pokhi uthane tai aji gatu be mama na jao bole kada tar so hete jaosot moi aku hoi thailu eta phone call har paisu eo phone koise kase 10ta bajar par light na thake aru 10ta exactly bajibole beshi time nasile jete mo har paisu aji mane disaster nisna la din tu tar bisot molu nai fatafat gatu bhino pani na thakibo pare tar so etia tu light nai etia light gol etia moi কৰিছো কি মোৰ এই পাটৰ মেখেলা বিলাক এবিলাক মানে কি পিন্ধাৰ পিছত এবাৰ ৰদত দি দিওঁ ৰদত দি ভালকে মানে ড্রাই কৰি পেলাই তাৰপিছত এনেকুৱা যিবিলাক কটনৰ কাপোৰ আছে নহয় কটনৰ কাপোৰত ৰেপ কৰি পেলাই থওঁ পাটৰ মেখেলা চাদৰবোৰ মই গোটেইবোৰ এনেকেই থওঁ ব্লাউজৰ সৈতে তেতিয়া বেয়া নহয় মানে আৰু লগত মানে এটা চিলিকা জেলৰ চাচে বা কফুৰ এটা এনেকৈ থৈ দিওঁ তাৰপিছত কাবাৰত ভৰাই থৈ দিওঁ মই বোলে এইটো সামৰি লওঁ সামৰাৰ পিছত ব্ৰেকফাষ্ট কৰাই নাই ব্ৰেকফাষ্ট কৰি তাৰপিছতহে ওলাই যাম আৰু চ' খিৰিকীবিলাক বোলে অলপমান খুলি দিওঁ মানে কি হয় গৰমত ইহঁতি অল দ্য টাইম এ চিতে থাকে যেতিয়াই থাকে মানে এ চিয়ে চলাই থাকে খিৰিকীবোৰ প্ৰায়ে খোলা নহয় আৰু মই খিৰিকীবোৰত মানে দেখিছোঁ গোটেই পৰুৱা আমাৰ ইয়াতে মানে পৰুৱা পোকৰ বহুত প্ৰব্লেম কাৰণ যিমান আমি নেচাৰেল জেগাত থাকিম নেচাৰৰ মানে এইবিলাক হেজাৰ্ড কিছুমান থাকেই ন পোক পৰুৱা চ' এইটো এটা চলিউশ্যন মই বনাই থৈছোঁ প্ৰায়ে মই গৰম দিনতো চলিউশ্যন বনাই থওঁ ইয়াতে আপোনাৰ পেপাৰমিণ্ট আৰু এটা নেচাৰেল ক্লেন্জাৰ আৰু পানী লৈ পেলাই চ' পেপাৰমিণ্টৰ গোন্ধটো মানে পৰুৱাবিলাক সহ্য কৰিব নোৱাৰে আৰু পৰুৱাবোৰ নমৰে কিন্তু গুচি যায় মানে নেচাৰেল বস্তু আৰু এইটো মানে হিট চিট দিলে কি হ'ব পৰুৱাবোৰ মৰি যায় ন আৰু মাৰিনো আমি কৰিম কি সিহঁতক চ' মানে নাথাকক সিহঁতে আমাক দিগদাৰি নকৰক বাট মানে মাৰিবলৈ বেয়াও লাগে চ' এইটো স্প্ৰে কৰি দিছোঁ নেচাৰেলি তাত মানে অলপ দেৰি পিছত মানে পৰুৱাবিলাক নাইকিয়া হৈ যাব আৰু ইয়াৰ পৰা চ' মই ফাইনেলি ৰেডি হ'লোঁ বুটিক যাবৰ কাৰণে ইমানেই বেছি গৰম হৈছে নহয় ঘৰত মখি কি কৰিবা আজি গৰমত আৰু কি কয় যাওঁতে আকৌ হস্পিটেলত মই সোমাই মোৰ ৰিপৰ্টটো লৈ যাব লাগিব চ' ফটাফট ওলাই যাওঁ আৰু এতিয়া চ' হস্পিটেলৰ পৰা ৰিপৰ্টটো লৈ আনি পেলাই ৰশ্মিক অলপমান কাম দি এতিয়া গোলাঘাট গৈ আছোঁ আৰু ৰিপৰ্টটো চাই পেলাই অলপমান হিলি গ'লোঁ মই ৰিপৰ্টটোত চব বস্তুৱে মানে বৰ্ডাৰ লাইনত কিছুমান বস্তু হাই মানে মই ভবা নাছিলোঁ আই ৱাজ লাইক নাই চব ঠিকেই আছে চাগে বাট বডিটোৱেতো মোৰ এইকেইদিন তেনেকেই ৰেচপণ্ড কৰি আছে মানে গা চাবৰ বেয়া লাগি আছে চ' মানে ইট হেড টু কাম আৰু মানে অলপমান এইবিলাক বস্তু তো এতিয়া মই মানে ভাবি আছোঁ যে এটা টাইমত যেতিয়া মানে জব কৰি আছিলোঁ আই ৱাজ লাইক এক ছেকেণ্ডৰো ৰেষ্ট নলৈছিলোঁ মানে ইটো কাম সিটো কাম সিটো কাম কোনে কি খাব কাৰ কি প্ৰিফাৰেঞ্চ চব বস্তু মানে হা কেতিয়াবা ভাবিছিলোঁ মানে যে নিজৰ কেয়াৰ নল'লে চাগে এনেকুৱা কিবা হ'ব বাট দেন আকৌ টাইমো নাপাওঁ বহুত বেছি বিজি থাকোঁ আৰু কি কয় সেয়া আৰু সেইবিলাক দিন এতিয়া মনত পৰিছে বহুত টৰ্চাৰ কৰিলোঁ নিজৰ বডিটোৰ ওপৰত মানে খোৱা বোৱা কেয়াৰ নলওঁ ইহঁতে কি খাব এইবিলাক চিন্তা কৰোঁতে মেলোঁতে মানে কিন্তু মই এইটোৱে ক'ব বিচাৰিছোঁ যে মানুহ মানে যেতিয়া আপোনাৰ হেল্থটো ভালে থাকে বডিটো ভালে থাকে বহুত বেছি টৰ্চাৰ তাৰ ওপৰত কৰিব নালাগে ইউ হেভ টু লাইক টেক কেয়াৰ আৰু এতিয়াও আই ডোণ্ট থিংক কি মোৰ বহুত মানে বেছি কিবা হৈছে মানে কণ্ট্ৰলেবল আৰু মই এতিয়া মানে ডিটাৰমিন হৈছোঁ যে আই উইল ট্ৰাই টু চে ন' চব বস্তুতে য়েছ নকৰোঁ নিজৰ কথা ছেলফিছ হৈ পেলাই নিজৰ কথা ভাবাটো বহুত জৰুৰী হৈ যায় কেতিয়াবা মানে মোৰ মানে এনেকুৱা নহয় আই এম চ' গিভিং লাইক মানে এই হ'ব মই কৰি দিওঁ এই হ'ব মই কৰি দিওঁ আৰু মই বুলি নহয় চাগে আমি লেডিজবোৰ প্ৰায়ে এনেকুৱাই নিজৰ একেবাৰে তলত ৰাখোঁ প্ৰায়ৰিটি লিষ্টত বাট দেন ইটছ হাই টাইম নিজকে প্ৰায়ৰিটি লিষ্টত টপত ৰখা ইজ ভেৰি হাই টাইম আৰু মোৰ কিছুমান মানে ড্ৰিমছ বুটিক খোলা এটা ড্ৰিম আছিলে এইটো বাৰু পূৰা হ'ল কিন্তু এটা মানে ট্ৰেভেল চ'লো ট্ৰেভেল কৰা ট্ৰেভেল ব্লগছ বনোৱা আই ডোণ্ট ন' এতিয়া সেইটো ড্ৰিম মই কেনেকৈ পূৰা কৰিম বাট মানে আই ৱণ্ট বি চ' নেগেটিভ ৰাইট নাও লাইক আই হেভ টু বি পজিটিভ নেগেটিভ হোৱা এটা টাইম নাই বাট দেন ষ্টিল সেয়া আৰু এইবিলাক ভাবি ভাবি এতিয়া এনেই ভাবি থাকিব মোৰ টাইম নাই গোলাঘাট যাওঁ বস্তু বহুত কিনিব আছে কিনি আনি আকৌ কামত লাগিবই লাগিব বাকী চাই থাকিব কামটো
So Gulaghatar kaam hoy gol aru etu Gulaghat SBI main branch yate moi keba bosor asilu so etu dekhile mor mane nostalgic lagi jay dekhita din manot pore jay I had mane ekdam life or best time asil mor Gulaghat branch after sabbatical ma asil sabbatical lo asil tetia sabbatical of pisor din kita berat besi hal asil bartoman kaam hoy gol etia jao aru kebe ghorot jam din lunch lunch kori tar pisote dukan ahi Gulaghatar pa ahi palu Gulaghat goi thakote moi pura mentally mane hili asilu eo phone koise eo loto kotha nai pata moi mane mosu na episode kotha patima ahi he okoman mane bhal lagise aru bhal mane ki back of the mind tension ta ase tathapio bhar me jae tension moi jao nijor reel banabo karone mane I'll have to do something aru jitu pra mor mon tu bhal lage pinki koise pinki bola tathapot reel ta shoot kori diba and thanks to pinki tai thake mor jetiya mon jae reel banabol tai thake So yeah, real to shoot kori aao. Bahar mein jaye all the tension, bahar mein jaye sab kuch. So ekhon amar football field, football hai cricket to hai yate. So pinki koi so ekhon te muk shoot kori dia sun ghaonit bhal lagi bo. Real to pinhi so ma boga, so ghaonit mane ujjal lagi baro. Kintu road te bor amoni kori se, besi saho to real to bhal na lagi bo. Besi road to saho kot banabo ke paro. So, I am swimming. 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 I am I'm not dry. ঠান্ডা নে পানি দু নরমাল হয় নরমাল হয় আলো পড়া আছে মি খাও বাহ গুড মগ আছে হ্যাঁ ও এনজয় করিবা ওকে রেডি 1, 2, 3. What is it? Ready, 1, 2, 3. And why not? So, swimming Korea, Hilu, Gasa, Hulohi, Gam and Ami Sopetia, Gadis, Pokyo, Etia, Gadis, second time Mulot, swimming Kuru, Sigal, or Pokyo, Kiba, Mongol, Goramutle, Mama Moetia Gadu, so Gasa, Dui, Azuri Hoi, Towels of Mili, Ahi, Etia Kitchen, Laiso, Batu Patilo. পাটি পেলাই হুনকালে খাই হুনকালে খুব লাগে আজি দিনটো মানে কি আৰু মোৰ অলপমান চিন্তা কৰি থাকোতেই গলগে তাৰপিছত ভাবিছোঁ চিন্তা কৰি একো লাভ নাই যাও ভাৰ হৈ যায় সব কুছ জি হয় হ'ব দেখা যায়গা কিন্তু এতিয়া বৰ্তমান কি আছে দিনটো ৰেষ্টে নললো সকমান মানে হুনকালে হৈ যাম আজি বাকি ব্লগটো ইয়াতে সময় চাখা কিছু ব্লগটো চাই আপোনাক ভাল পাইছে আৰু যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব নাপাহৰিব বাই ফৰ নাও গাইছ গুড নাইট